Mr. Cut down, down. Down, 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 down. Mr. Mr. Cut, go back. Go back, go back. নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আছুকে ধৰি ত্ৰিশটা জনগোষ্ঠীয় সংগঠনৰ ধিক্কাৰ দিৱস। নাগৰিকত্ব সংশোধনী বিধেয়ক তথা ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ বিৰোধিতা কৰিবলৈ গৈ এই ধিক্কাৰ দিৱসত চাঞ্চল্যকৰ মন্তব্য বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ। এইবাৰ স্বাধীন অসমৰ দাবী তুলিলে ডক্টৰ হীৰেণ গোহাঁইয়ে। যদি স্বাধীনতাৰ কথা আহে, যদি আমাৰ কোনো কথাই নুশুনে, চৰকাৰে, ৰাষ্ট্ৰই, অন্যান্য দল, সংগঠন, ভাৰতৰ, তেতিয়াহ'লে বেলেগ কথা। তেতিয়া আমি স্বাধীনতাৰ দাবী নিশ্চয় তুলিবলৈ বাধ্য হ'ম। সাময়িক আৱেগৰ ভাগ ঢৌ টুটি নগৈ আমি ভাৰতৰ নাগৰিক হিচাপে যিমান দূৰ পৰা যুঁজিম, যদি সেই যুঁজ সফল হ'ব নোৱাৰে বা ভাবোঁ সফল হ'ব, তেতিয়া স্বাধীনতাৰ দাবী উঠিব। ধন্যবাদ। ভাৰত চৰকাৰ তথা ৰাষ্ট্ৰ ব্যৱস্থাই অসমৰ ৰাইজক কৰি অহা শোষণ আৰু প্ৰতাৰণাৰ অন্ত নপৰিলে স্বাধীনতাৰ দাবী তুলিবলৈ আমি বাধ্য হ'ম বুলি ৰাজহুৱাকৈ ঘোষণা কৰিলে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইয়ে। যদি স্বাধীনতাৰ কথা আহে, যদি আমাৰ কোনো কথাই নুশুনে, চৰকাৰে, ৰাষ্ট্ৰই, অন্যান্য দল, সংগঠন, ভাৰতৰ, তেতিয়াহ'লে বেলেগ কথা। অসমৰ জনতাই উত্থাপন কৰা দাবী যদি কেন্দ্ৰীয় চৰকাৰে মানি নলয়, তেনেহ'লে স্বাধীন অসমৰ দাবী তুলিবলৈ বাধ্য হ'ম বুলি চাঞ্চল্যকৰ ঘোষণা বিশিষ্ট বুদ্ধিজীৱীগৰাকীৰ। আমি আৰু নিবিচাৰোঁ সাময়িক আৱেগৰ ভাগ ঢৌ টুটি নগৈ আমি ভাৰতৰ নাগৰিক হিচাপে যিমান দূৰ পৰা যুঁজিম, যদি সেই যুঁজ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ, প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত, বিশিষ্ট বুদ্ধিজীৱী হৰে কৃষ্ণ ডেকা, মাইনী মহন্ত, হাইদৰ হুছেইন, দেৱেন তামুলী, এ জে ৱাই চি পিৰ নেতা পলাশ চাংমাই, মনজিত মহন্ত প্ৰমুখ্যে বহু বিশিষ্ট বুদ্ধিজীৱীক মঞ্চত বহুৱাই স্বাধীন ভাৰতৰ দাবী উত্থাপন কৰিলে ডক্টৰ হীৰেণ গোহাঁইয়ে। বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ সুৰতে সুৰ মিলাই কৃষক নেতা অখিল গগৈয়ে উত্থাপন কৰিলে স্বাধীন অসমৰ দাবী। এই যি সংসদীয় ব্যৱস্থা, ভাৰতীয় এই যি ফেডাৰেল ষ্ট্ৰাকচাৰ, সেই ফেডাৰেল ষ্ট্ৰাকচাৰত আমি ন্যায় পোৱাটো অসম্ভৱ। চাগে অসমীয়া জাতিয়ে আকৌ স্বাধীনতাৰ প্ৰশ্ন উত্থাপন কৰিব লাগিব। মই ভাবোঁ যে আজিৰ দিনটোত স্বাধীনতাৰ প্ৰশ্ন উত্থাপন কৰিব লাগিব, এইটোৱে মোৰ মনলৈ আটাইতকৈ বেছিকৈ ক্ৰিয়া কৰিছে। স্বতন্ত্ৰতাৰ প্ৰশ্ন, সেই দাবী আমি আকৌ উত্থাপন কৰিব লাগিব আৰু প্ৰয়োজন হ'লে আমি ভাৰতৰ পৰা আঁতৰি গৈ এখন স্বাধীন দেশ গঠন কৰিব লাগিব। পৰোক্ষভাৱে ডক্টৰ হীৰেণ গোহাঁইৰ স্বাধীন অসমৰ দাবীক সমৰ্থন জনালে কংগ্ৰেছ নেতা দুৰ্গা দাস বৰুৱেও। স্বাধীন অসমৰ কথাটো পোনপটীয়াকৈ কোৱা নাই, তেওঁ পৰ্যায়ক্ৰমে বক্তব্য ৰাখি স্বাধীন অসমৰ কথাটো কৈছে। কিন্তু ডক্টৰ হীৰেণ গোহাঁইৰ স্বাধীন অসমৰ দাবী একেষাৰে নস্বাত কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। মই ঘোৰ বিৰোধিতা কৰোঁ, সেইটোৰ সমৰ্থন নকৰোঁ আৰু এইটো সম্ভৱপৰো নহয়। কেৱল ভাষণতেই নহয়, ধিক্কাৰ দিৱসত পৰিৱেশন কৰা গীত মাততো গুঞ্জৰিত হ'ল স্বাধীনতাৰ প্ৰসংগ। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰিবলৈ গৈ এনেদৰে বিশিষ্ট নাগৰিকে উত্থাপন কৰিলে স্বাধীনতাৰ প্ৰসংগ। কেমেৰা পাৰ্চন মনোজ ডেকাৰ সৈতে মধুৰঞ্জন দত্ত, নিউজ লাইভ, গুৱাহাটী।